হেল্ল' গাইজ, পুনৰ এটি নতুন মিনি ভ্লগ লৈ আপোনালোকৰ মাজলৈ আহিলোঁ। সকলোৱে ভালে আছে, কুশলে আছে? বহুত গৰম, আৰু এই গৰমৰ দিনত আম খোৱা জানো সকলোৰে জুতি, আৰু আমৰ বতৰত কেঁচা আমৰ জুতি লোৱা সকলোৰে মন যায়। আৰু বিশেষকৈ মহিলাসকলে টেঙা বুলি ক'লে জিভাৰ পানী ওলে, আৰু সেয়ে আমি গোটেইকেইটাই মিলি ল'ৰা ছোৱালী লৈ একদম স্কুল ছুটিৰ পিছত আমি আম পাৰিবলৈ গ'লোঁ, আৰু আম পাৰিলোঁ গোটেইকেইটাই, আৰু যি ধুনীয়াকৈ লাগি আছে একদম। আপোনালোকৰ চাগে দেখি জিভাৰ পানীয়ে পৰিছে নহয় জানো? আৰু এয়া পাৰিলোঁ, পাৰি ল'ৰা ছোৱালীকেইটাই বৰ ফূৰ্তি পালে দেই। আৰু সন্মুখতে এডাল জ্বলাৰ গাছ আছে, সেয়াও আমি অকণমান ছিঙিলোঁ, কাৰণ আমৰ লগত জ্বলা, জ্বলা নহ'লে নহয়। আৰু এয়া সেইকাৰণে মই জ্বলাখিনিও ছিঙি ল'লোঁ, অকণমান সৰহকৈ জ্বলা দিলে আমত খাই ভাল লাগে। সেইকাৰণে আপোনালোকে বাৰু আম খাইছেনে নাই এইবাৰৰ জনাবচোন। টেঙা আমৰ জুতি সকলোৱে বহুত বেছি ভাল পায়, আৰু ইহঁতে পুৰা একদম আমৰ গছতে উঠিবনে কি কৰিব। আৰু ফাইনেলি আমি কুটা শেষ হ'ল, আৰু এয়া প্ৰসাদ বিতৰণৰ নিচিনাই হৈছে। পুৰা কলপাত কলপাত লৈ কলপাতত খোৱা মজাই বেলেগ, আৰু এয়া মই মানে ৰীল বনোৱাত অকণমান ব্যস্ত, অকণমান দুটামান ৰীলো বনালোঁ, কাৰণ স্মৃতিবোৰ কিছুমান থাকি যায়, সেইকাৰণে যিহেতু সুবিধা পাইছোঁ সেইকাৰণে বনালোঁ। গতিকে যি ইমান ভাল লাগিছে, একদম অমৃততুল্য। আৰু টেঙা আৰু ই মোক কিবা কৈ আছিল নাজানো, জোকাই আছিল, গতিকে সেইখিনিও অকণমান বন্দী কৰি ৰাখিলোঁ। আৰু ইহঁতে পুৰা একদম খাই আছে, একদম মোক বেছি লাগে, মোক বেছি লাগে তেনেকুৱা কৈ আছে। আজিৰ মিনি ভাগটো চাই কেনেকুৱা পালে জনাব।